Educational channel D.el.ed Assamole আপোনাক সকলোকে স্বাগতম জনাইছো। Please subscribe the channel and press the bell icon to never miss a video from D.el.ed Assam. নমস্কাৰ আজি ভিডিওত আমি আলোচনা কৰিম 13 জানুৱাৰীৰ মোস্ট ইম্পৰ্টেন্ট কারেন্ট এফেয়াৰ্স সমূহ। যদি আপোনালোকে এতিয়াও আগৰ কারেন্ট এফেয়াৰ্সৰ ভিডিওসমূহ চোৱা নাই লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে তাত গৈ আপোনালোকে চাব পাৰিব নাইবা ওপৰত থকা আই বটনত প্ৰেছ কৰি আপোনালোকে সেই ভিডিওসমূহ চাব পাৰিব আৰু এই কারেন্ট এফেয়াৰ্সসমূহৰ PDF ফাইলও আপোনালোকে ডাউনলোড কৰিব পাৰিব লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে। আহক আৰম্ভ কৰিছো আজিৰ কারেন্ট এফেয়াৰ্সসমূহ। প্ৰথম প্ৰশ্নটো লৈছো when is national youth day observed? কেতিয়া ৰাষ্ট্ৰীয় যুৱ দিৱস পালন কৰা হয়? ইয়াত অপচনত আছে 10 জানুৱাৰী 11 জানুৱাৰী 9 জানুৱাৰী এণ্ড 12 জানুৱাৰী। ৰাষ্ট্ৰীয় যুৱ দিৱস পালন কৰা হয় 12 জানুৱাৰী তাৰিখত। গতিকে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ ডি। প্ৰতি বছৰে 12 জানুৱাৰী তাৰিখত ৰাষ্ট্ৰীয় যুৱ দিৱস পালন কৰা হয় আৰু স্বামী বিবেকানন্দৰ জন্মদিন হিচাপত এই দিৱসটো পালন কৰা হয় আৰু এই দিৱসটো পাতাৰ উদ্দেশ্য হ'ল যে স্বামী বিবেকানন্দৰ যি আদৰ্শ সেই আদৰ্শ যাতে সকলোৰে মাজত প্ৰচাৰ হয় সেই উদ্দেশ্য আগত ৰাখি এই দিৱসটো 1984 ৰ পৰা পালন কৰি থকা হৈছে। এতিয়া আহিছো কুৱেশ্যন নম্বৰ 2 লৈ। Who has been appointed as the Secretary General of National Human Rights Commission? ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ জেনেৰেল সেক্ৰেটাৰী বা মহাসচিব হিচাপে কাক নিযুক্তি দিয়া হৈছে? অপচনত আছে ফাৰুক আব্দুল্লাহ, জয়দীপ গোবিন্দ, অমৰ আব্দুল্লাহ এণ্ড নান অফ দ্য এবভ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি জয়দীপ গোবিন্দ। এতিয়া আহিছো কুৱেশ্যন নম্বৰ 3 লৈ। Recently, which of the following states has launched the Amar Ghore LED scheme? Recently, এখন ৰাজ্য চৰকাৰে এখন আঁচনি ৰূপায়ণ কৰিছে আৰু সেই আঁচনিখনৰ নাম হৈছে আমাৰ ঘৰে LED। সো এই আঁচনিখন কোন ষ্টেট গভৰ্ণমেণ্টে বা ৰাজ্য চৰকাৰে ৰূপায়ণ কৰিছে? অপচনত আছে ৱেষ্ট বেংগল, উৰিষ্যা, বিহাৰ, আসাম। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি উৰিষ্যা। এই স্কিমটোৰ জৰিয়তে প্ৰায় 95 লাখ পৰিয়ালক 4টাকৈ LED বিনামূলীয়াভাৱে দিয়া হৈছে। এতিয়া আহিছো কুৱেশ্যন নম্বৰ 4 লৈ। Recently in which city was the 3-day Bengal Fish Fest 2019 inaugurated? Recently কোনখন চহৰত 3-দিনীয়া বেংগল ফিশ ফেষ্টিভেল উদযাপন কৰা হৈছিল? অপচনত আছে শিলিগুৰি, আসাম, কলকাতা এণ্ড দাৰ্জিলিং। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি কলকাতা। কলকাতাত 3-দিনীয়া বেংগল ফিশ ফেষ্টিভেল বা ফিশ ফেষ্ট 2019 উদযাপন কৰা হৈছিল। এই উৎসৱটো পশ্চিমবংগৰ মীন বিভাগৰ দ্বাৰা পালন কৰা হৈছে আৰু এই উৎসৱটোৰ উদ্দেশ্য হ'ল মীন পালনৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ কেনে ধৰণৰ অৱদান আছে সেইসমূহ জনসাধাৰণৰ ওচৰত অৱগত কৰোৱা। এতিয়া আহিছো কুৱেশ্যন নম্বৰ 5 লৈ। The second edition of Indus Food Conclave was organized in which of the following city? Recently Indus Food Conclave বা হিন্দু খাদ্য সন্মিলন উদযাপন কৰা হয় কোনখন চহৰত এই সন্মিলনখন উদযাপন কৰা হৈছিল? অপচনত আছে নিউ দিল্লী, মুম্বাই, গ্ৰেটাৰ নয়ডা এণ্ড বৰোদ্ৰা। শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি গ্ৰেটাৰ নয়ডা। ৰিসেন্টলি আৰ্মি এয়াৰ ডিফেন্স ডে সেলিব্ৰেট কৰা হৈছিল কিমান তাৰিখত এই দিৱসটো পালন কৰা হয়? অপচনত আছে 11 জানুৱাৰী, 13 জানুৱাৰী, 10 জানুৱাৰী আৰু 16 জানুৱাৰী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি 10 জানুৱাৰী। এতিয়া আহিছো কুৱেশ্যন নম্বৰ 7 লৈ। Recently, who retired from all forms of cricket? So recently এজন ক্ৰিকেট খেলুৱৈ ক্ৰিকেটৰ সকলো ফৰ্মৰ পৰা অৱসৰ লৈছে। প্ৰশ্নটো হৈছে কোনজন প্লেয়াৰে অৱসৰ লৈছে? অপচনত আছে MS ধোনি, LB মৰ্কেল, AB ডেভিলিয়াৰ্ছ এণ্ড ডেভিড ৱাৰ্নাৰ। শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি LB মৰ্কেল। LB মৰ্কেল হৈছে সাউথ আফ্ৰিকাৰ এজন অলৰাউণ্ডাৰ। তেখেতে প্ৰায় 20 বছৰ প্ৰফেচনেল ক্ৰিকেট খেলাৰ পিছত সকলো ক্ৰিকেট ফৰ্মৰ পৰা ৰিটায়াৰমেণ্ট লৈছে। এতিয়া আহিছো আমাৰ শেষৰটি কুৱেশ্যন নম্বৰ 8 লৈ। Who has been appointed new Prime Minister of Taiwan? টাইৱানৰ নতুন প্ৰধানমন্ত্ৰী হিচাপে কাক নিযুক্তি দিয়া হৈছে? ইয়াত 4টা অপচন আছে। শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি চু চেং চাং। সো ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টিত এইকেইটা আছিলে ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ। যদি ভিডিঅ'টি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পৰৱৰ্তী ভিডিঅ'ত পুনৰবাৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছোঁ। ধন্যবাদ।